ফাৰ্ষ্ট টাইম ইলেকশ্যনত সৰাৰ পিছতে মিয়াবৰ ঠাকুৱে কেমেৰা আগত মুখ খুলিছে হয় মিয়াবৰ ঠাকুৱে দুখ মনেৰে আচলতে কি ক'লে আচলতে যিধৰণে মিয়াবৰ ঠাকুৰে জিকিম বুলি আশা কৰি আছিলে বা আমি আশা কৰি আছিলোঁ বা সকলো ৰাইজে বহুতেই আশা কৰি আছিলে যে হয়তো মিয়াবৰ ঠাকুৰে বা ছ'চিয়েল মিডিয়াত হৈ দেখি মিয়াবৰ ঠাকুৰ এইবাৰ জিকাটো নিশ্চিত বুলি আমি সকলোৱে ভাবি আছিলোঁ কিন্তু কিবা কাৰণত মিয়া বৰঠাকুৰ জিকিব নোৱাৰিলে একো নাই তাৰ বাবে হতাশ হ'ব নালাগে আচলতে আৰু মিয়াবৰ ঠাকুৱে কিনো ক'লে কেমেৰা আগত আহি মেলি আপোনালোকে আজি দুহেজাৰ চৌবিশৰ গুৱাহাটী লোকসভাৰ যি ফলাফল আহিলো তাক আমি আৰু বিৰোধী পক্ষৰ জ্ঞাপন কৰিছো প্ৰায় ছয় লাখ তিৰাল্লিছ হাজাৰ সাতশ একান্নব্বৈটা ভোট আমি এতিয়ালৈকে পালো আৰু কিছু বিপুল ভোটৰ ব্যৱধানত আমি পৰাজয় বৰণ কৰিলো আমি ৰাইজে যি জনমত দিছে তাক আমি একচেপ্ট কৰিছো আৰু মই যদিও পৰাজয় হৈছো মানসিকভাৱে এইকাৰণে মই ভাগি পৰা নাই যে গুৱাহাটী গোটেই মানে এই সমষ্টিটোত আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া গোটেই চৰকাৰ গোটেই বিৰোধী পক্ষ লগাৰ পিছত অৰ্থনৈতিকভাৱে যথেষ্ট সবলভাৱে তেওঁলোকে নেতৃত্ব দিছে গতিকে তাৰপিছতে আমাক ৰাইজে যেতিয়া ছয় লাখ তিৰাল্লিছ হাজাৰ সাতশ সাতান্নব্বৈটা ভোট আমাক দিছে গতিকে মই এই মতদান কৰা ৰাইজলৈ বিনমভাৱে মোৰ ধন্যবাদ মই জ্ঞাপন কৰিছোঁ আৰু যিসকলে আমাক ভোট দিয়া নাই তেওঁলোককো মই নমস্কাৰ জনাইছো হয়তো আমি তেওঁলোকক পতিয়া নিয়াব পৰা নাই বা তেওঁলোকৰ লগত আমাক আমি বুজাব পৰা নাই আমি তেওঁলোকৰ মাজলৈ সোমাব পৰা নাই সেইকাৰণে হয়তো তেওঁলোকে যিয়ে হওক দলে ইমান ডাঙৰ এটা দল এই দলত গুৱাহাটী লোকসভা সমষ্টিৰ সন্মানীয় সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰিছে মই প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ ক্ষেত্ৰত এককভাৱে আমাৰ যিটো টিম আছিলে এই টিমটো লৈ পেলাই আমি খুব সুন্দৰভাৱে মেনেজমেণ্ট কৰি পেলাই আজিও কাউণ্টিঙৰলৈকে আমি কোনো ধৰণৰ মেনেজমেণ্টত আমাৰ কোনো লেপচ হোৱা নাই পৰাজয়েলি মই ফলাফলটোত কিমান ডিফাৰেঞ্চ আছে এতিয়ালৈকে মই গম পোৱা নাই মই ইলেকশ্যন কমিশ্যনৰ ৱেবচাইটত পাই পাইছো ছয় লাখ তিয়াল্লিছ হাজাৰ সাতশ সাতান্নব্বৈটা ভোট আমি পাইছো গতিকে মই সকলোকে ধন্যবাদ জনাইছো আমাৰ লগত থকা মই প্ৰথমতে ধন্যবাদ জনাব লাগিব কেন্দ্ৰীয় নেতৃত্বই মোক যিটো দলৰ টিকেট দি পেলাই বা আৰ্থিকভাৱে যিখন সহায় কৰিছে সেইখিনিয়ে সামান্যতম সহায় কৰিলেও মই দলৰ কেন্দ্ৰীয় নেতৃত্বক মই ধন্যবাদ জ্ঞাপন কৰিছো ৰাজ্যিক নেতৃত্ব আমাৰ যিসকলে হালাকাৰ ছাৰ অজিত ভূঞা ডাঙৰীয়া অখিল গগৈ ডাঙৰীয়া লৰুণজ্যোতি গগৈ ডাঙৰীয়া পংকজ দাস ডাঙৰীয়া নাম এতিয়া মই সকলোৰে কৈ গ'লে আমাৰ পোন্ধৰটাকৈ ৰাজনৈতিক দলৰ যিসকল লোকে কৰিলে মই সকলোকৰ ওচৰত চিৰ কৃতজ্ঞ নমস্কাৰ জ্ঞাপন কৰিছো দ্বিতীয়তে মোৰ যিসকল বাহন চলাইছিলে তাত এডভাৰটাইজৰ গাড়ী আছিলে দিনে নিশাই অভাৰটাইম কৰিছিলে তেওঁলোকৰ লগো মই ধন্যবাদ আৰু নমস্কাৰ জ্ঞাপন কৰিছো মোৰ লগত যিসকল লোকে দিনে নিশাই কাম কৰিছিলে মোৰ ইলেকশ্যন এজেন্ট বা মোৰ লগত থকা যিসকলে মোৰ মেনেজমেণ্ট চাইছিলে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো সংবাদ মাধ্যমৰ যিসকল লোক ছচিয়েল মিডিয়াত মোক আশীৰ্বাদ দিয়া লোক যিসকল মোৰ শুভাকাংক্ষী সকলোকে মই পাহাৰত থকা যিসকলৰ পৰা ভোট পাইছো যিসকলৰ পৰা ভোট নাইও পোৱা মই বেয়া পোৱা নাই কাৰণ আপোনালোকক আমি পতিয়ন নিয়াব পৰা নাই

ইয়াত গোটেই সৰ্বশক্তি প্ৰয়োগ কৰা হৈছে তাৰপিছত অটুট ৰাখিব পাৰো আজি আমাৰ অল অভাৰ ইণ্ডিয়াত যিটো ইণ্ডিয়া এলাইন ৰিজাল্ট খুব ভাল হৈছে আশাপ্ৰদ হৈছে আশা ৰাখিছো ভৱিষ্যতে আমাৰ ভাল হব আৰু এটা কথা নকৈ মই নোৱাৰিম আজি গৌৰৱ গগৈ ডাঙৰীয়া যেতিয়া জয়ী হৈছে মই খুব সুখী অনুভৱ কৰিছো গৌৰৱ গগৈ ডাঙৰীয়াক হৰুৱাবৰ কাৰণে চৰকাৰী পক্ষই যিকোনো ডিগ্ৰী এপ্লাই কৰিছিলে বহুত কোটি কোটি টকা খৰচ কৰিছিলে গৌৰৱ গগৈ ডাঙৰীয়াক জয়ী কৰাই যোৰহাটৰ মানে উজনিৰ মান ৰক্ষা কৰিলে বদৰুদ্দিন আজমল ডাঙৰীয়াক ৰাজনীতিৰ পৰা বিদায় দিয়াৰ বাবে অকিল বহু হাচেল ডাঙৰীয়াই যি পদক্ষেপ ললে তাক মই আদৰণি জনাইছো প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া এজন ৰিচেণ্ট পলিটিচিয়ান তেখেতো জয়ী হৈ আহিছে তেওঁলোক আমাৰ ভৱিষ্যত পথ প্ৰদৰ্শক হওক দলটো শক্তিশালী কৰক এই আশা ৰাখিছো আৰু আশা ৰাখিছো যে ৰাজীৱ ভৱন যাতে হিমন্ত বিশ্ব শৰ্মাই যিবিলাক কাৰ্ড আছে বুলি কৈছে এই কাৰ্ড যাতে আৰু ৰাজীৱ ভৱনত যাতে সেই কাৰ্ড যাতে আৰু চলাই ৰাখিব নোৱাৰে তাৰ কাৰণে মই জিকি অহা তিনিওজন নেতৃত্বৰ প্ৰতি মই আহ্বান জনাইছো যে ৰাজীৱ ভৱন আজিৰ পৰা গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ ৰখিবল হুছেন ডাঙৰীয়া আপোনালোকৰ নেতৃত্বত হিমন্ত বিশ্ব শর্মা মুক্ত হৈ আমি ভাল রাজনীতি পাৰিম বুলি আশা ৰাখিছো ধন্যবাদ শুভরাজ